দিব নোৱাৰে, কাৰণ বাগিচাবিলাকৰ আপুনি অৱস্থা, বাগিচাৰ মালিকবিলাকে কিন্তু বাগান ভালকে পালন নাই কৰে। অসমখন বাগিচাৰ কাৰণে বিখ্যাত, কিন্তু এওঁলোকে ধ্বংস কৰিবলৈ গৈছে। এই ক্ষেত্ৰত অলপ চৰকাৰক চকু দিব। মই কৈছো চৰকাৰে যেতিয়া দিব পৰা নাই, তেতিয়া সেইকাৰণে 5,000 টকা তেওঁলোকৰ একাউণ্টত ভৰাই দিলে যাতে একাউণ্টটো চলি থাকে। তাৰ ভৱিষ্যত দিনত এনেকৈ অৰ্থনৈতিক কিমান সুবিধা দিব পাৰি যাতে শ্ৰমিকৰ মজুৰিটো কম্পেনচেট হৈ যায়, এই কথাটো ঠিক আছে। মোৰ তাৰপিছত মই অনুষ্ঠানটো শেষ কৰিব লাগিব। এতিয়া মই একেবাৰে শেষৰ অংশত উপনীত হৈছোঁ। সাংসদ কামাখ্যা প্ৰসাদ তাসাই কেইদিনমানৰ পিছতেই প্ৰাক্তন সাংসদ বুলি লিখিব লাগিব। এটা কাৰ্যকালতে প্ৰাক্তন সাংসদ লিখিবলগীয়া হোৱাটো কামাখ্যা তাসাৰ কাৰণে কিন্তু মই ভাবোঁ অলপ মানে কষ্টকৰ, মোৰ দৃষ্টিত কষ্টকৰ, আৰু মোৰ কাৰণে এইটো দুৰ্ভাগ্যজনক। মই বিচৰা নাছিলোঁ যে কামাখ্যা প্ৰসাদ তাসাই এবাৰ সাংসদ হৈ প্ৰাক্তন সাংসদ লিখিব, এইটো মই বিচৰা নাছিলোঁ, সঁচা কথা কৈছোঁ। কিন্তু তাৰপিছতো মই আশা কৰোঁ যে আপোনাৰ অনাগত সময় সুখৰ হ'ব, আপোনাৰ কাৰণে ভাল দিন অপেক্ষাৰত। যত দূৰ সম্ভৱ মোৰ বিশ্বাস আপুনি হয়তো ৰাজ্যসভাৰ সাংসদ হ'ব, আৰু নতুবা আপুনি ৰাজ্যিক বিজেপিৰ সভাপতিৰ দায়িত্বও আপুনি ল'ব লগা হ'ব পাৰে। আপুনি সেইটো কথা ভাল পাইছোঁ, কিন্তু মই ৰাজনীতিটো বহুত বেলেগ ধৰণৰ, মই নাজানিম কথাটো, কাৰণ মই আনৰ কাৰণে বহুত সময়ত বিচাৰি দিছোঁ, মোৰ কথা মই এইটো নাজানিম। আপুনি চতুৰ চালাক ৰাজনীতিবিদৰ দৰে জানিও নজনাৰ ভাও ধৰিছে নে সঁচাকৈয়ে সৰল মানুহৰ দৰে নমস্কাৰ কৰি স্বীকাৰোক্তি দিছে? মোৰ কোনো, বহুত মানুহে মোক ৰাজনীতি কৰে বুলি ভাবি মই নকৰোঁ। মই এইকাৰণে কৈছোঁ, এই সময়ছোৱাত 23 তাৰিখলৈকে কাৰো চিন্তা কৰিবৰ কাৰণে সময় নাই, কাৰণ আমাৰ কেন্দ্ৰ চৰকাৰ আমাৰ লক্ষ্য। এই সময়ছোৱাত কামাখ্যা তাসাক লৈ কোনো ব্যৱস্থাটো ব্যস্ত নহয়, ব্যস্ত নহ'ব পাৰে। কিন্তু মই আপোনাক কৈছোঁ যে এজন এজন সাধাৰণ সংবাদকৰ্মী হিচাপে আমাৰ হাততো কিছু খবৰ থাকে দিয়কচোন, গতিকে সেইফালৰ পৰা কৈছোঁ যে অনাগত দিনত কামাখ্যা প্ৰসাদ তাসাৰ হয়তো শিৰত ৰাজ্যসভাৰ সাংসদ বা ৰাজ্যিক বিজেপিৰ সভাপতি, আৰু যদি খুব বেছি ভাল দিন আহে কোনে জানে, দুয়োটা হয়তো কপালত আপোনাৰ জিলিকি উঠিব পাৰে। হয়তো ভাল, আপোনাৰ মুখত ফুল চন্দন পৰিলে ভাল জনসাধাৰণ। কিন্তু চাওক ৰাজনীতি, আপুনি মোক মৰিবলৈ কৈছে নেকি? নাই নাই, ফুল চন্দন এইটো নাই কোৱা, মৰা মানুহৰ মুখতে ফুল চন্দন, মুখত ভাল মানুহৰ মুখত ফুল চন্দন পৰে বুলি ক'লে মই সেইটো নাই কোৱা। ৰাজনীতি ব্যৱস্থাটো ভবাৰ ধৰণে নহয়, এজামচনতো নহয়, এইটো পৰিস্থিতিৰ লগত। মই আপোনাক সুধিছোঁ যে আপুনি সাংসদ হ'বলৈ ভাল পাব নে ৰাজ্যসভাৰ সাংসদ হ'বলৈ ভাল পাব নে আপুনি সভাপতি হ'বলৈ ভাল পাব, যদি আপোনাক দলে দায়িত্ব দিয়ে, যদি শব্দটো কৈছোতো, আৰু মোৰ বিশ্বাস এই দুটাৰ ভিতৰত এটাটো আপুনি খাটাং আৰু ভাল হ'লেতো দুয়োটাই পাব পাৰে। নাজানো, যিটো দায়িত্ব তাতকৈ আৰু কমো হ'ব পাৰে, বেছিও হ'ব পাৰে, সেই কথা মই নাজানো। মই এই কথা ভবা নাই ব্যক্তিগতভাৱে, আৰু মোক ভাবিবলৈ এই সময়ছোৱাত মন নাই যোৱা। এইকেইদিন বৰ আৰাম, বৰ ফ্ৰীলি মই আছোঁ, মই বহুত দায়িত্বৰ পৰা মুক্ত, মানে ৰেছপনচিবিলিটি লৈ পেলাই যিটো কাম কৰিছোঁ, অনাগত সেইটো দলৰ শীৰ্ষণ। ৰাজনীতিবিদে কেতিয়াও জিৰণি ল'ব নোৱাৰে? পাৰে পাৰে, সেইটো ৰাজনীতিবিদ মানুহ নহয় জানো, তো ল'ব পাৰে। আপুনি যেটা জনতাৰ লগত থাকিব, এনে ৰাজনীতিতে থাকিলে থাকিব পাৰি, এনে থাকিব নোৱাৰি নেকি? পাৰি নিশ্চয়, মই থাকি অভ্যাস কৰি চাইছো, মোৰ নিৰাপত্তাৰক্ষী বাহিৰতো থাকি, মই নিৰাপত্তা নোহোৱাকৈ ঘূৰো, নিৰাপত্তাৰক্ষীটো এটা শ্ব'হে, সেইটো এটা মানে ষ্টেটাছ দিবলৈ, সেইটো নাইকিয়া কৰিও চাইছো জনসাধাৰণৰ লগত থাকি। গতিকে মোৰ ইমান মই নাভাবোঁ যে অসুবিধা হ'ব, জনসাধাৰণৰ লগত থাকিলে যিটো বস্তুৱে দলে বিচাৰে সেই দল নিশ্চয়। কোনো শীৰ্ষ নেতৃত্বই কোৱা নাই, সৰ্বানন্দ সোণোৱাল, হিমন্ত বিশ্ব শৰ্মা বা ৰঞ্জিত দাস, তেওঁ অসমতে তেওঁলোকে থাকিব পৰা নাই এতিয়ালৈকে। আপুনি দেখিছে বিভিন্ন ঠাই ঘূৰি ফুৰিছে, আৰু 23 তাৰিখ আমাৰ লক্ষ্য প্ৰধানমন্ত্ৰী ডাঙৰীয়া, নৰেন্দ্ৰ মোদী ডাঙৰীয়া পুনৰ প্ৰধানমন্ত্ৰী, তেওঁলোকে সকলো ব্যস্ত, আৰু সেইকাৰণে ব্যক্তি চিন্তাটো মই ভাবোঁ ৰাজনৈতিক দলত বৰ কম হয়, কেতিয়াবা বৰ সৰু হয়, আৰু মই ব্যক্তি, আৰু মই সেইকাৰণে হয়তো আপুনি ভাবিব পাৰে চতুৰ কিবা কিবি কৰোঁ, ইমান চতুৰতা সহজ চিধাকে ক'লে তেওঁলোকৰ এতিয়া ব্যক্তিৰ কথা ভাবিবলৈ সময় নাই। দেশখন বহুত ডাঙৰ, বহুত ডাঙৰ দেশ এইখনত। ঠিক আছে, আপুনি ক'ব বিচৰা নাই, কিন্তু মই ভাবোঁ যে খুব কম সময়ৰ ভিতৰত কামাখ্যা প্ৰসাদ তাসাৰ নামৰ পিছফালে যদিও প্ৰাক্তন সাংসদ শব্দটো লাগিব, সেই লগাৰ মুহূৰ্ততে কিন্তু আৰু এটা হয়তো বিভূষণ ৰৈ থাকিব। প্ৰাক্তন সাংসদ লাগিলে কেনেকুৱা লাগিব মই ভাবি আছো, সেইটো খুব কম দিনৰ কাৰণে থাকিব, তাৰপিছতে হয়তো আৰু এটা বিভূষণ লাগিব যে হয় ৰাজ্যসভাৰ সাংসদ নহয় ৰাজ্যিক বিজেপিৰ সভাপতি। ঠিক আছে, আপুনি ক'ব বিচৰা নাই, কিন্তু এইখিনি সময় দিয়াৰ কাৰণে আপোনাক ধন্যবাদ জনাইছোঁ। মই আকৌ শেষত ক'ম যে এগৰাকী প্ৰচুৰ সম্ভাৱনাপূৰ্ণ যুৱ নেতা হিচাপে 2004 চনত বিজেপিত যোগ দিয়া কামাখ্যা প্ৰসাদ তাসাক মানুহে যিধৰণে আশা কৰিছিল, অনাগত দিনতো যি পদতেই নাথাকক, যি দায়িত্বতেই নাথাকক, ক'ৰবাত কেতিয়াবা ছন্দপতন হ'ব পাৰে, কেতিয়াবা দুৰ্ভাগ্যও লগ দিব পাৰে,
কিন্তু সেই দুৰ্ভাগ্যক কেতিয়াবা সৌভাগ্যলৈ ৰূপান্তৰিত কৰিব পৰাটো নিজৰে কৃতিত্ব মই ভাবোঁ কামাখ্যা প্ৰসাদ তছাৰ সেই শক্তি আৰু সামৰ্থ্য আছে গতিকে অনাগত দিনত আমি আকৌ তেনেকুৱা এজন হয়তো ৰাজনীতিকক বা এজন শক্তিশালী সম্ভাৱনা কঢ়িয়াই অনা নেতাক আমি বিজেপিৰ মঞ্চত পাম চাগৈ শুভেচ্ছা জনাইছোঁ প্ৰিয় দৰ্শক ইমান সময় আমি কামাখ্যা প্ৰসাদ তছাৰ লগত কিছু কথা পাতিলোঁ যিখিনি কথা তেখেতে কৈছে কিছু চিন্তা কৰিবলগীয়া কথাও কৈছে সাম্প্ৰতিক ৰাজনৈতিক প্ৰেক্ষাপটত জাত পাত ধৰ্মক লৈ যিখিনি কথা তেখেতে কৈছে যিটো পৰিৱেশ আমাৰ ৰাজ্যখনত বৰ্তমান সময়ত আমি দেখিবলৈ পাইছোঁ মোৰ ক'বলগীয়া একো নাই তেখেতৰ কথা বা আমি যিবিলাক কথা উত্থাপন কৰিছোঁ আপোনালোকে নিজেই বিচাৰ কৰক আচলতে ভুল কাৰ দুখ কোনে কৰিছে আৰু শুদ্ধ কোনে কৰি আছে পুনৰবাৰ কামাখ্যা প্ৰসাদ তছাৰ আগন্তুক দিনৰ কাৰণে শুভেচ্ছা জনাই আজিৰ এই বিশেষ অভিমত অনুষ্ঠানটিৰ মানতেই সামৰণি মাৰিছোঁ নমস্কাৰ যদিহে মাত কথাত কেশৰ উৎসাহ হৃদয়ত তেন্তে ইণ্ডিয়াই খেলিব নিজৰ ষ্টাইলত বিমল কক ভাষা কেশৰী নেতা হো য়া চিমেণ্ট চহী চুনো চলিড চুনো ষ্টাৰ চিমেণ্ট চলিড ছেটিং The cement, Jandar cement, Shandar Jor. Keep your body moving, moving. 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 I'm more cool, yeah. Black Tiger cement. Hilana paoge. Ki bhabi aisa? মই ভাল মাক এজনী হম নে বাৰু নতুন আৰম্ভণি কেতিয়াও সহজ নহয় কিন্তু সহজ হৈ পৰে আপোনাৰ স্মাইলেৰে আৰু আপোনাৰ প্ৰতিটো স্মাইলকে কনফিডেন্স দিয়ে কলগেটে স্মাইল কৰক আৰু আৰম্ভ কৰি দিয়ক নতুন ভিভেল বডি ৱাশ্ব মাত্ৰ এটোপালি আঁতৰাই পলিউচনৰ লেতেৰাখিনি চাবোনতকৈ ভালকৈ এতিয়া চাবোন কিয় নিতৌ ভিভেল বডি ৱাশ্ব কৰা মাত্ৰ 40 টকাত মানুহে এনে গম্ভীৰ সমস্যাক হাঁহি ফূৰ্তিৰে উৰুৱাই দিয়ে 15টা বিশেষ জৰী বুটিৰে তৈয়াৰী পেট চফা আয়ুৰ্বেদিক চূৰণ আজিয়েই লৈ আহক পেট চফাৰ প্ৰথম ৰাতিৰ পৰাই কাম কৰিবলৈ লয় আৰু ই অভ্যাসতো পৰিণত নহয় পেট চফা প্ৰতিদিনে মজা নেতা হো য়া চিমেণ্ট চহী চুনো চলিড চুনো ষ্টাৰ চিমেণ্ট চলিড ছেটিং क्योंकि यहाँ होते हैं 100 खुशियों के 1000 सेलिब्रेशन सीमेंट ज्यादा सीमेंट शानदार जोर गेम ऑन इसके स्टाइल में है स्वैग जैसे ट्रेंडी फैशन टैग शाइन की रिंग मानो गोल्ड हो जाए अच्छे अच्छे बोल्ड क्वालिटी में ये तो हीरो मेंटेनेंस भी एकदम जीरो ओके बॉयज मेक सम नॉइज ये है किंग्स की चॉइस This cement, Jandar cement, Shandar Jor. Black Tiger cement. Hilana paoge. অভিমত সহ প্রযোজক আমুল দ্য টেস্ট অফ ইন্ডিয়া প্রাণ পতিত প্রেম প্রাণ ভরা মজা আনমোল মেরি প্লাস
সলনি কৰক জীৱনৰ সোৱাদ। বিগ আৱাৰ সহপ্ৰযোজক গণেশ আটা, খাও ফ্ৰেছ, জিও ফ্ৰেছ। মেক্সিমেণ্ট, মেক্সিমাম কি গ্যারান্টি। হিমালয়া ফ্রেশ স্টার্ট, স্টে অয়েল ক্লিয়ার, স্টে ফ্রেশ। সুপার ব্যাসমন 33 কেশ কালা, ইয়ে হল হঠিক। হর ঘর মডার্ন হোনা চাহিয়ে। ব্ল্যাক টাইগার সিমেন্ট, হিলা না পাওগে। নমস্কার, ডাবিগাৰ্লা মানৱ প্ৰতিমী, আপোনালোকক স্বাগতম জনাইছো আৰু বাতৰি আৰম্ভ কৰিছো ৰাজনৈতিক প্ৰেক্ষাপটৰ দুটাকৈ গুৰুত্বপূৰ্ণ খবৰৰ সৈতে। খবৰ অগপৰ, দিশপুৰত অগপৰ বিধায়িনী দলৰ বৈঠক এখন ইতিমধ্যে সম্পন্ন হৈছে আৰু অসম বিধানসভাৰ বিধায়িনী কক্ষত অনুষ্ঠিত হৈছে এই বৈঠকখন। আৰু এই বৈঠকখন পুনৰবাৰ এই মুহূৰ্তত চলি থকা বুলি জানিব পৰা গৈছে। বৈঠকত উপস্থিত আছে অগপৰ সভাপতি অতুল বৰা, উপস্থিত আছে দলৰ উপ সভাপতি কেশৱ মহন্তও, আৰু উপস্থিত আছে সত্যব্ৰত কলিতা, নৰেন সোণোৱাল। এই বৈঠকত উপস্থিত আছে পবিন্দ্ৰ ডেকা, প্ৰদীপ হাজৰিকা, বৃন্দাবন গোস্বামী। জুন মাহত খালী হবলগীয়া ৰাজ্যসভাৰ আসন সন্দৰ্ভত এই বৈঠকত আলোচনা কৰা হৈছে আৰু আলোচনাত উপস্থিত নাই প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্ত। আমি জনাইছো দিশপুৰত অগপৰ বিধায়িনী দলৰ এখন গুৰুত্বপূৰ্ণ বৈঠক ইতিমধ্যে চলি আছে অসম বিধানসভাৰ বিধায়িনী কক্ষত। এই বৈঠকখন অনুষ্ঠিত হৈছে, আমি জনাইছো আপোনালোকক, যে বৈঠকত অগপৰ সভাপতি অতুল বৰা লগতে দলৰ উপ সভাপতি কেশৱ মহন্ত উপস্থিত আছে। তাৰ সমান্তৰালকৈ সত্যব্ৰত কলিতা, নৰেন সোণোৱাল আৰু লগতে আন কেইবাগৰাকীও জ্যেষ্ঠ নেতা যেনে পবিন্দ্ৰ ডেকা, প্ৰদীপ হাজৰিকা, বৃন্দাবন গোস্বামী, এই সকলো নেতা উপস্থিত আছে এই বৈঠকত। আৰু বিশেষকৈ জুন মাহত যি ৰাজ্যসভাৰ আসন খালী হ'ব এই সন্দৰ্ভত আলোচনা কৰা হৈছে যে বিজেপিৰ লগত কেনেধৰণৰ সমীকৰণ চলিব এইবাৰ অগপৰ, তাকে লৈ এতিয়া আলোচনা কৰা হৈছে। কিন্তু তাৎপৰ্যপূৰ্ণ বিষয়টো এয়াই যে এই বৈঠকত উপস্থিত নাই প্ৰাক্তন মুখ্যমন্ত্ৰী তথা জ্যেষ্ঠ নেতা প্ৰফুল্ল কুমাৰ মহন্ত। তাৰ সমান্তৰালকৈ অগপৰ মুখ্য কাৰ্যালয়ত যুৱ পৰিষদৰে এখন বৈঠক ইতিমধ্যে সম্পন্ন হৈছে। এই বৈঠকত উপস্থিত আছিলে অগপৰ সভাপতি অতুল বৰা, উপস্থিত আছিলে যুৱ পৰিষদৰ সভাপতি সুনীল ডেকা। দলৰ সভাপতি অতুল বৰাক সকলো কৰ্তৃত্ব দিয়া হৈছে, দলৰ ঊৰ্ধত কোনো নহয়, সকলোৱে দলীয় অনুশাসন মানি চলিবই লাগিব। বৈঠকৰ পিছত যুৱ পৰিষদৰ সভাপতি সুনীল ডেকাই এই মন্তব্য কৰিছে। খন্তেক পিছতে অগপৰ বিধায়িনী দলৰ বৈঠকখনো অনুষ্ঠিত হয় আৰু এই মুহূৰ্তত যি জানিব পৰা গৈছে সেই বৈঠকখন এতিয়াও চলি আছে। এইবিলাক কথা আমি লোকসভা নিৰ্বাচনৰ প্ৰতিটো কথা আমি পৰ্যালোচনা কৰিছোঁ আৰু পৰ্যালোচনাৰ অন্তত আমি এইটো কথাই লক্ষ্য কৰিছোঁ যে দলৰ প্ৰতিজন কৰ্মীয়ে, আমাৰ যুৱ পৰিষদৰ প্ৰতিজন কৰ্মীয়ে মানে এটা কথাই উপলব্ধি কৰিছে যে দলটোক আগবঢ়াই নিয়াৰ স্বাৰ্থত যদি কোনোবা অনুশাসনমূলক ব্যৱস্থাত যদি তেওঁলোকে ভংগ কৰিছে তেওঁলোকৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰিব লাগিব, কাৰণ দলটোক আমি আগবঢ়াই নিব লাগিব। আজি আমাৰ দলৰ সন্মানীয় সভাপতিয়ে মহন্ত ডাঙৰীয়া ঘৰত গৈ উপনয়নৰ হেৰি গৈছে, তেখেতে উপস্থিত হৈছে, গতিকে এইটো আমাৰ এটা ভাতৃত্বমূলক হেৰি আৰু তাত তেনেকুৱা কোনো কথা নাই। কি কয় এইটো আপোনালোকৰ কাকতলীয়া বুলি ভাবো, আমি তেনেকুৱা নাভাবোঁ যে আমি দলটোৰ আমাৰ প্ৰতিজন কৰ্মী প্ৰতিজন নেতা আমি এক হৈ আছো আৰু দলটোক আমি আগবঢ়াই নিয়াৰ স্বাৰ্থত সকলোৱে একেলগে কাম কৰিম। আৰু এয়া আছিলে তেওঁলোকৰ ভাষ্য। ইতিমধ্যে আমি উল্লেখ কৰিছো এটা কথা যে বিগত প্ৰায় এটা সপ্তাহৰ পৰা আমি আপোনালোকক বাতৰি যোগে দেখুৱাইছো যে অসম গণ পৰিষদ দলটোৰ বৰ্তমানৰ যি স্থিতি সেই স্থিতিক লৈ এতিয়া যথেষ্ট প্ৰশ্নৰ অৱতাৰণা হৈছে আৰু এই বিষয়টো অধিক আমি কথা পাতিম। এই মুহূৰ্তত আমি সংযোগ স্থাপন কৰিছো আমাৰ সাংবাদিক কৌস্তভমণি কাকতিৰ সৈতে। কৌস্তভ বৰ্তমান উপস্থিত আছে আমবাৰীত। কৌস্তভ, আপোনাৰ ওচৰলৈ আহিছো এই মুহূৰ্তত যিহেতু বৈঠকখন চলি আছে, গতিকে এটা কথা আমি বিগত সপ্তাহৰ পৰা আলোচনা কৰি আছো যে অগপয় কেনেবাকৈ এই মিত্ৰতাৰ খাতিৰতে এতিয়া প্ৰফুল্ল কুমাৰ মহন্তক একাষৰীয়া কৰিছে নেকি। এই বিষয়টো যদিও অসম গণ পৰিষদৰ নেতৃত্বই নচ্ছাদ কৰিছে কিন্তু আজিৰ দিনটোত যেন সেই কথাখিনি পুনৰবাৰ স্পষ্ট হ'ল, কাৰণ ইতিমধ্যে আমি জনাইছো যে উপনয়ন চলি আছে, তেখেতৰ বাসগৃহত এটা অনুষ্ঠান আছে, তাৰ পাছতো আজিৰ দিনটোতহে দুখনকৈ গুৰুত্বপূৰ্ণ বৈঠক কিয়? কৌস্তভ, চাওক মানক, প্ৰথম কথাটো হ'ল যে আজি আৰু কাইলৈ যিকেইটা অনুষ্ঠান অগপৰ আছে, মূলত আজি দিনটোত আমবাৰীৰ যি মুখ্য কাৰ্যালয় সেই মুখ্য কাৰ্যালয়ত যুৱ পৰিষদ, মহিলা পৰিষদকে ধৰি কেইবাখনো মাৰাথান বৈঠক আৰু এতিয়া নিশাৰ ভাগলৈ অসম বিধানসভাৰ বিধায়িনী কক্ষত অগপৰ এখন বিধায়িনী দলৰ যি বৈঠক সেই বৈঠক অনুষ্ঠিত হৈ আছে। আৰু এই যি দুটা তাৰিখ, এই তাৰিখ দুটা কিন্তু হঠাতেই লোৱা তাৰিখ নহয়, এই তাৰিখ দুটা পূৰ্ব নিৰ্ধাৰিত তাৰিখ। আৰু বিগত আজি 10 দিন ধৰি আমি যি বাতৰি সম্প্ৰচাৰ কৰি আহিছো যে যিটো সময়ত কেৱল
কেবৰ কাৰণে আচলতে বিজেপিৰ সৈতে প্ৰায় 85% তৃণমূল অগপকৰ্মীয়ে মিত্ৰতা বিচৰা নাছিল। সেই সময়ত প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্তক অসম গণ পৰিষদে একাষৰীয়া কৰাৰ এটা প্ৰচেষ্টা চলাইছে নেকি, ইয়াক লৈ বহুখিনি প্ৰশ্ন উত্থাপন হৈছে। আৰু আজি যি দৃশ্যপট, সেই দৃশ্যপটে কিন্তু স্পষ্ট কৰি দিছে, যিহেতু প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্তৰ ঘৰত পুত্ৰৰ উপনয়ন, সেই সময়তে আজি কিন্তু দিনৰ ভাগত মাৰাথন বৈঠক, আজি এতিয়া নিশাৰ ভাগত বিধায়িনী দলৰ বৈঠক, আৰু কাইলৈ বৰ্ধিত কাৰ্যনিৰ্বাহক অগপৰ অনুষ্ঠিত হ'ব। গতিকে এই মূল যি দুটা দিন, এই মূল দুটা দিনত কিন্তু প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকী উপস্থিত থাকিব নোৱাৰে। আৰু যদি আপুনি চাই, তেনেহ'লে বিগত 10 মেলৈ যদি আপুনি ঘূৰি চাই, তেতিয়াও আপুনি দেখিব যে প্ৰাক্তন দুজনকৈ অগপ নেতাই যি সংবাদমেল আয়োজন কৰিছিল, সেই সংবাদমেল আয়োজন কৰি বহুখিনি বিস্ফোৰক তথ্যও তেওঁলোকে উদঙাই দিছিল। তেওঁলোকে কৈছিল যে কেবৰ কাৰণে বিৰোধিতা, প্ৰফুল্ল কুমাৰ মহন্তই যিটো সময়ত বিৰোধিতা কৰিছিল যে মিত্ৰতা হ'ব নালাগে, সেই বহুখিনি কথা তাত আলোচনা হৈছিল। আৰু তাৰ পিছতে যদিও বা অগপ নেতৃত্বই নস্যাত কৰি আহিছে যে প্ৰাক্তন মুখ্যমন্ত্ৰীক তেওঁলোকে একাষৰীয়া কৰিব বিচৰা নাই, কিন্তু আজিৰ যি দৃশ্যপট, মই পুনৰ কৈছো, দিনৰ ভাগত যিকেইখন বৈঠক, এতিয়া বিধায়িনী দলৰ বৈঠক, কাইলৈ বৰ্ধিত কাৰ্যনিৰ্বাহক, আপুনি উল্লেখ কৰিছে যে বিগত সময়ছোৱাতো তেওঁলোকৰ মাজত এনেধৰণৰ খাম খেয়ালি দেখিবলৈ পোৱা গৈছিলে। আৰু ইয়াৰ পূৰ্বে প্ৰফুল্ল কুমাৰ মহন্তইও কেইবাটাও তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে, বিশেষকৈ ৰাজ্যসভাৰ এই ছিট কেইটাক লৈ বা আসন কেইখনক লৈ। সেয়া বেলেগ কথা, এতিয়া আজিৰ দিনটোত দুখনকৈ গুৰুত্বপূৰ্ণ বৈঠক, তাৰপিছত কাইলৈৰ দিনটোত এখন বৈঠক, তিনিখনকৈ বৈঠক, আৰু আটাইতকৈ ডাঙৰ কথা যে এয়া হৈছে ডিচিজন মেকিঙৰ টাইম, এটা সিদ্ধান্তৰ সময়। আৰু তেনেকুৱা এটা সময়ত প্ৰফুল্ল কুমাৰ মহন্তৰ অনুপস্থিতিয়ে কিন্তু যথেষ্ট প্ৰশ্নৰ উদ্ৰেক ঘটাইছে। আপুনি সুধিছিল তেওঁলোকক, তেওঁলোকৰ উত্তৰ কি আছিল এই সন্দৰ্ভত? চাওক, এই মুহূৰ্তলৈকে আমি আনুষ্ঠানিকভাৱে অগপ নেতৃত্বই কোনো কথা কোৱা নাই, যদিও তেওঁলোকে বাৰে বাৰে কৈ আছে যে কোনো নেতাক তেওঁলোকে বাহিৰ কৰা নাই বা আঁতৰাই ৰখা নাই, কিন্তু আনুষ্ঠানিকভাৱে এই মুহূৰ্তত কোনো ধৰণৰ তেওঁলোকে মন্তব্য কৰা নাই। কিন্তু যি বিধায়িনী দলৰ বৈঠক, বিধায়িনী দলৰ বৈঠকৰ পিছতেই যিহেতু আমাৰ প্ৰশ্নৰ তেওঁলোক সন্মুখীন হ'ব লাগিব, যিহেতু আৰু কিছু মুহূৰ্তৰ পিছতে এই বৈঠকৰ অন্ত পৰিব, তেতিয়া আমি নিশ্চিতভাৱে তেওঁলোকক সুধিম যে কিয় প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীক আজিৰ এই বৈঠকত তেওঁ নাথাকে বুলি জনাৰ পিছতো আজি আৰু কাইলৈ এই দুটা দিন কিয় আচলতে নিৰ্ধাৰণ কৰা হ'ল, কিয় এই দুটা দিনতহে প্ৰকৃততে এনেকুৱা ধৰণৰ কিছু সিদ্ধান্ত ল'বলগীয়া দিন দুটাত তেওঁ কিয় আঁতৰাই ৰখা হ'ল, এনেকুৱা ধৰণৰ কিছু প্ৰশ্ন আমি অগপ নেতৃত্বক কৰিম। আৰু কিছু মুহূৰ্তৰ পিছতে যেতিয়া বিধায়িনী দলৰ বৈঠক শেষ হ'ব, কাইলৈ যিহেতু বৰ্ধিত কাৰ্যনিৰ্বাহক আছে, আৰু বিশেষকৈ দুখনকৈ ৰাজ্যসভাৰ আসনক লৈ যি আচলতে এটা সেই কেলকুলেশ্যনটো কেনেকুৱা ধৰণৰ, কি কি আলোচনা হৈছে, সেই বিষয়ে আমি নিশ্চিতভাৱে সুধিম। মানক কৌশল, আপুনি খবৰ ৰাখক, এই মুহূৰ্তত বিদায় লৈছো, ধন্যবাদ জ্ঞাপন কৰিছো আমাক পোনপটীয়া সম্প্ৰচাৰ দেখুৱাৰ বাবে আৰু এই কথাখিনি জনোৱাৰ বাবে। আমি খন্তেক সময়ৰ পাছতে পুনৰ আপোনাৰ ওচৰলৈ যাম, আৰু তেওঁলোকৰ এই বিষয়ত তেওঁলোকৰনো মতামত কি, ইয়াৰ পূৰ্বে তেওঁলোকে কোৱা ধৰণে এয়া কোইনচিডেন্স, এয়া এটা কাকতলীয় ঘটনা নে সঁচাকৈয়ে এয়া দৰাচলতে এটা পৰিকল্পিত কথা, এয়া নিশ্চয়কৈ স্পষ্ট হ'ব। কিন্তু আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো এয়াই যে আজি দুখনকৈ গুৰুত্বপূৰ্ণ বৈঠক আৰু কাইলৈ পুৱাৰ ভাগৰ তৃতীয়খন বৈঠকতো কিন্তু প্ৰফুল্ল কুমাৰ মহন্ত উপস্থিত থাকিব নোৱাৰিব। অগপয় কি কয়, খন্তেক সময়ৰ পাছত দেখুৱা। আজিৰ দিনটোৰ অন্যতম এটা চৰ্চিত খবৰ, ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীৰ আপত্তি আৰু শুনানিক লৈ বিতৰ্ক চলি থকাৰ সময়তে ৰাজ্যত এটা অভাৱনীয় ঘটনা ঘটিছে। সদৌ অসম ছাত্ৰ সন্থাৰ কাৰ্যালয় আৰু শ্বহীদ বেদীত কলা ৰং সানিলে দুৰ্বৃত্তই, যিটো ঘটনাক কেন্দ্ৰ কৰি এতিয়া ৰাজ্যজুৰি প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। সকলোৰে প্ৰশ্ন, এই ঘটনা কোনে সংঘটিত কৰিছে আৰু তেওঁলোকৰ কাৰণ বা ইয়াৰ আঁৰত তেওঁলোকৰ কেনেধৰণৰ অভিপ্ৰায় থাকিব পাৰে, ইয়াক লৈ এতিয়া যথেষ্ট চৰ্চা হৈছে। আকৌ অপমান, অসমীয়াৰ স্বাভিমানত আকৌ আঘাত। সৌ সিদিনা ধেমাজিৰ চিলাপথাৰত সদৌ অসম ছাত্ৰ সন্থাৰ কাৰ্যালয়ত কৰা আক্ৰমণৰ ঘা টুকুৰা শুকুৱাই নাছিল। এইবাৰ চিৰাঙৰ বাসুগাঁও, অসমীয়া জাতি ৰক্ষাৰ বাবে চৰম ত্যাগ কৰাসকলৰ মুখত কলাৰ ৰং। বাসুগাঁৱৰ ছাত্ৰ সন্থাৰ কাৰ্যালয়ত থকা শ্বহীদ বেদীত কলাৰ ৰং দুৰ্বৃত্তৰ। কলাৰ ৰং সানিলে আচুৰ পতাকাটো, কলা ৰং আচুৰ নাম ফলকত। কিন্তু কোন এই দুৰ্বৃত্ত, কিয় অসমীয়াৰ আবেগত চৰম আঘাত? আমি শুদ্ধ NRC বিচাৰিছো, যিসকলে NRC বিচৰা নাই হয়তো তেনে অশুভ শক্তিয়ে হয়তো এই ধৰণৰ ঘটনা সংঘটিত কৰিব পাৰে বুলি আমি ছাত্ৰ সন্থাই সন্দেহ প্ৰকাশ কৰিছো। আচুৰ সন্দেহ,
এখন শুদ্ধ আর বিদেশীমুক্ত নাগরিকপঞ্জী নিবিচরা সকলে আসুর কার্যালয়ত আক্রমণ করেছে। দেওবারের নিশার ঘটনার পিছত আসু কর্মীর হুঙ্কার, সহ্য করা নহব, পরিণাম ভয়াবহ হব। আমি ধৈর্য ধরেছো, সহ্য করেছো, ধৈর্য আর সহ্যর একটা সীমা আছে, গতি ইয়ার পরিণাম কিন্তু ভয়াবহ হব। এই কথাটা আজি ইয়াত আমি বাসুগাঁও আঞ্চলিক ছাত্র সন্থার কার্যালয়ের বাকরিত উপস্থিত হয়ে আমি কঠোরভাবে সেই শক্তিসমূহক সকলি প্রদান করেছো, পরিণাম ভয়াবহ হব। শেহতীয়াকৈ রাষ্ট্রীয় নাগরিকপঞ্জীর আপত্তি আর শুনানিক লৈ আরম্ভ হয়েছিল এক অন্তহীন বিতর্ক, যে বিতর্কর সুযোগ লৈ একাংশ সুযোগ সন্ধানী দুষ্কৃতিকারী রাজ্যত সংঘাতর পরিবেশ সৃষ্টি করব বিচাৰিছিল। সফল হল প্রতিক্রিয়াশীল চক্রটো। সেই চক্রটলৈ আঙুলি টুয়াই আসুর উপদেষ্টা সমুজ্জ্বল ভট্টাচার্যই কলে, এখন শুদ্ধ আর বিদেশীমুক্ত নাগরিকপঞ্জী নিবিচরা এটা চক্রই বাসুগাঁওর ছাত্র সন্থার কার্যালয়ত আক্রমণ করেছে। নাগরিকপঞ্জী উন্নীতকরণের প্রক্রিয়ার চলি থাকার সময় রাষ্ট্রীয় নাগরিকপঞ্জী উন্নীতকরণের গোটে কামট বাধাগ্রস্ত করবর কারণে দুর্বৃত্ত এই ঘটনা সংঘটিত করেছে। অবৈধ বাংলাদেশীর নামমুক্ত শুদ্ধ NRC প্রস্তুত বাধা কারণে এই ঘটনা সংঘটিত করা হল। দুর্বৃত্ত করায়ত্ত করে শাস্তি প্রদানের দায়িত্ব সরকারের, সরকারে সেই দায়িত্ব পালন করব। বাসুগাঁওর ঘটনার পিছত সদৌম ছাত্র সন্থার সাধারণ সম্পাদক লুড়িনজ্যোতি গগৈর সকিয়নি, আসু কর্মীক ভয় ভাবুকি, আসু কার্যালয়ত আক্রমণ সহ্য করা নহব। ছাত্র সন্থার কর্মকর্তাক দাবি দিয়া, ভাবুকি দিয়া আক্রমণ করা আর আমার ছাত্র সন্থার কার্যালয়ত এনেকা ধরনের আক্রমণের ঘটনা সংঘটিত করা কোনো ঘটনায় ছাত্র সন্থায় কেউ সহ্য নকরে। আর ইয়ার বিরুদ্ধে সরকারক শক্তিশালী আর কঠোর পদক্ষেপ লোবর কারণে ছাত্র সন্থায় আমি দাবি জানাইছো। দেওবারে নিশা কোনো দুর্বৃত্তই আসুর কার্যালয় আর শহীদ বেদীত কলা রং সনার পিছত চিরাং আরক্ষীয়ে গোচর রুজু করে তদন্ত আরম্ভ করেছে। এটো কাম ভাল হওয়া নাই, গতি আমি চেষ্টা করে আছো উলিয়াবলে যে কোনে এনেকা মানে কাম করেছে। আরক্ষীয়ে আরক্ষীর কাম করেছে, তদন্ত আরম্ভ করে হয়তো কেইটামান দিনের পিছত দুর্বৃত্ত গ্রেপ্তারও করব, কিন্তু ঘটনার জানো ইমানতেই শেষ হব। কিয় আসুর কার্যালয় হঠাৎ একাংশর লক্ষ্য হয়ে পড়েছে, কিয় বারে বারে আক্রমণ করা হয়েছে, কিয় নাগরিকপঞ্জীর আপত্তির শুনানিক লৈ শেহতীয়াকৈ রাজ্যত একাংশই আরম্ভ করেছে সংঘাতর পরিবেশ। এটা আইনি প্রক্রিয়াক লৈ কিয় একাংশর উচ্চ বাচ্য, সকলবোৰ বিশ্লেষণ করার সময় সমাগত। ব্যুরো রিপোর্ট, প্রতিদিন টাইম। আর এই ঘটনার পাছতে প্রতিক্রিয়া অব্যাহত আছে। নগাঁও আরক্ষী অধীক্ষকর কার্যালয়ত উপস্থিত হল ডক্টর সমুজ্জ্বল কুমার ভট্টাচার্য আর NRC সন্দর্ভত গুরুত্বপূর্ণ আলোচনা সদৌম ছাত্র সন্থার উপদেষ্টাগীর। আরক্ষী অধীক্ষকরে মিলিত হওয়ার পাছতে এখন সংবাদমেল সম্বোধন করে। এই মুহূর্তে আপনার সেই সংবাদমেলের পোনপটীয় সম্প্রচারলে লিখ আমি পুনৰ জনাইছো, বঙাইগাঁওৰ এই ঘটনাৰ পাছত এতিয়া সমগ্র ৰাজ্যজুৰি প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। বিশেষকৈ সদৌম ছাত্র সন্থাই এই ঘটনাৰ উচিত তদন্ত দাবী কৰি সমগ্র ৰাজ্যতে এতিয়া সতর্কতা অৱলম্বন কৰা পৰিলক্ষিত হৈছে, সক্ৰিয় হৈ উঠিছে। এই মুহূৰ্তত নগাঁওলৈ গৈছো ডক্টৰ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যৰ সংবাদমেলৰ পোনপটীয়া সম্প্ৰচাৰৰ বাবে। অন্তৰ্ভুক্তিৰ কাৰণে দাবী কৰা নাই, এতিয়া বাকী থাকিল 37 লাখে দাবী কৰিছে। 37 লাখৰ ভিতৰত কিছু খিলঞ্জীয়া মানুহ আৰু কিছু ভাৰতীয় নাগৰিকৰ নাম আছে। বাকীবিলাকৰ ক্ষেত্ৰত প্ৰতিখন কাগজ, NRCৰ প্ৰতিখন কাগজ তন্ন তন্নকৈ পৰীক্ষা কৰাটো আমি বিচাৰিছোঁ। উচ্চতম ন্যায়ালয়ে এই নিৰ্দেশনা দিছে, গতিকে NRCৰ প্ৰতিখন কাগজ তন্ন তন্নকৈ NRCৰ সন্মানীয় সমন্বয়ক আৰু কৰ্তৃপক্ষই তন্ন তন্নকৈ পৰীক্ষা কৰাটো আমি বিচাৰিছোঁ। অন্যহাতেদি 3,29,00,000ৰ ভিতৰত 40 লাখ বাদ গ'লে বাকি থকা 2 লাখ প্রায় 89 লাখ মানুষৰ ভিতৰত 2 লাখ মানুষৰ নামত আপত্তি গৈছে। 2 কোটি প্রায় 89 লাখৰ ভিতৰত মাত্র 2 লাখৰ বিৰুদ্ধে আপত্তি গৈছে। তাৰো ভিতৰত কিছু খিলঞ্জীয়া মানুহ, কিছু ভাৰতীয় নাগৰিকৰ নাম আছে। কিন্তু এনেকুৱা এটা ধাৰণা দিয়া হৈছে যে আপত্তিৰ গোটেই বিষয়টোৱে যেন গোটেই অসমত যেন গোটেই NRCৰ যেন প্রক্রিয়াটোত যেন এটা ভুল বুঝাবুঝি সৃষ্টি করব একটা ধারণা দিয়া হয়েছে, আর সেই ধারণাটা শুদ্ধ নহয়। আমি স্পষ্টকে কৈছো, আমি 40 লাখ মানুষের নাম যেটা বাদ পড়েছিল
তেতিয়া যিসকল খিলঞ্জীয়া মানুহ 71 চনৰ আগত অহা ভাৰতীয় নাগৰিক তেওঁলোকক দাবীৰ ক্ষেত্ৰত আমি সহায় কৰি দিছিলোঁ আছু আৰু তিস্তা সংগঠনে একেধৰণে আপত্তিৰ ক্ষেত্ৰত আমি সহায় কৰিছোঁ আৰু দাবীৰ আপত্তি দুটা আইনগত কথা আৰু এই বিষয়টোলৈ অযথা বিভ্ৰান্তি কৰাৰ কোনো প্ৰয়োজন নাই মই সেইকাৰণে কৈছোঁ রাইজে জনা উচিত যে 3,29,00,000 রাইজে জানে আর এ আসলে সমুজল কুমার ভট্টাচার্যর সংবাদমেল ইতিমধ্যে এনআরসি সন্দর্ভত মিলিত হওয়ার পাছতে এই গুরুত্বপূর্ণ কথা কেটামান উল্লেখ করেছিল আর সংবাদমেল সম্বোধন করে বিশেষকৈ বঙ্গাইগাঁও যে ঘটনা সংঘটিত হল ইয়ার উচিত তদন্তর দাবি করেছে আর আছে কেবাটা গুরুত্বপূর্ণ খবর কিন্তু তার পূর্বে লোক সন্দেহ সময় বাণিজ্যিক বিরতি Senses to TBS and Talk 125. Neta ho ya cement, sahi chuno, solid chuno, star cement, solid setting. Karam karam, maze dar le jatar, saath swad me le jat le jat papa. Is lagi ebara mag. This cement, jada cement, shandar jor. হরলিক্স চকলেট ডিলাইটর হইতে কুল সিপল বিনামূল্যে নেতা হো ইয়া সিমেন্ট সহি চুনো সলিড চুনো স্টার সিমেন্ট সলিড সেটিং ওয়েলকাম টু রিজিওনাল ইনস্টিটিউট অফ সায়েন্স এন্ড টেকনোলজি 9th মাইল অনলি ইঞ্জিনিয়ারিং কলেজ ইন নর্থ ইস্ট অ্যাফিলিয়েটেড টু সেন্ট্রাল ইউনিভার্সিটি নেহু শিলং এন্ড অ্যাপ্রুভড বাই AICTE নিউ দিল্লি RIST offers BTech in civil, mechanical, computer science, electronics and communication, and electrical and electronics engineering. This is the best! For details, contact RIST, Kanapara, 9th Mile. Black Tiger Cement. Ilana Pauge. এতিয়া ৰেশ্বেছ ইচিং দূৰ কৰিবলৈ আহিল নতুন শক্তিশালী শোভল এণ্টিছেপ্টিক লিকুইড কেটুপমান শোভল আৰু জামছৰ পৰা মুক্তি ইয়াৰ মনমতলীয়া সুগন্ধ দিয়ে সতেজ অনুভূতি শোভল এণ্টিছেপ্টিক লিকুইড বিজ্ঞাপনে নহয় সঁচাকৈ ষ্টাৰ চিমেণ্টে নিৰ্মাণ হৈছে আমাৰ ঘৰখন আৰু আপোনাৰ ষ্টাৰ চিমেণ্ট সলিড সেটিং ছোৱালী হয় ঘা লাগিব কান্দিব ধৰিব মই যে কান্দিম তাৰ চিন্তা নেই নিজৰ হৰাৰ যি ভিতৰৰ শক্তি আপুনি তাইক দিয়ে সেয়া তাইৰ স্মাইলত চিকমিকায় আৰু সেই স্মাইলক ষ্ট্ৰং কৰি তোলে কলগেট ষ্ট্ৰং টিথে এই দাঁতৰ নেচাৰেল কেলছিয়াম বঢ়োৱাত সহায় কৰে যাতে দাঁত হৈ পৰে ভিতৰৰ পৰা ষ্ট্ৰং কলগেট ষ্ট্ৰং টিথ This cement, Janda cement, Shandar Jor. Bounce and six are cricket break. Ghumne jao to le lo saath. Run, dry cake. Library ya gossip me bhi. Run, dry cake. Kam ho ya ho tiffin break. Me energy me full hai. Kya swad hai. Har bite. Run, dry cake. Non-stop round the clock. Ghar, amar ghar. Ji khokolu dekha pai. Khei kokadi utar bhao di kahini khunua. ষ্টেয়াৰকেছৰ সেই মৰম ভৰা আনন্দ উল্লাসবোৰ ঘৰৰ চকুৰ পৰা একো সাৰি নাযায় ই সকলোকে আপোন কৰি ৰাখে নিজৰ প্ৰতিটো স্পন্দনত যেতিয়া ঘৰ সজা হয় হেলদি চিমেণ্টেৰে অমৃত চিমেণ্ট শুনক নিজৰ ঘৰৰ স্পন্দন স্বাদ তীখা হোক য়া খট্টা উসকে সাথ এক কা দো রসনা বস এক রুপে মে দো গ্লাস রসনা মসালা অরেঞ্জ দেশী স্বাদ অনেক রসনা এক আই লাভ ইউ রসনা নেতা হো ইয়া সিমেন্ট সহি চুনো সলিড চুনো স্টার সিমেন্ট সলিড সেটিং ফাইনাল
ফণীর সংহারের রাজ্যবাসী বাঁচি গল যদিও কালির দিন রাজ্যজুড়ি ধুমুহায় সংহারী রূপ ধারণ করলে। তিনিচুকিয়ার ডাঙরীত প্রাণ গল দুটিক শিশুর, ইফালে জোনাইত বজ্র পড়ি ডপডপায় জ্বলি উঠিল এটা ঘর। তার সমান্তরাল মাজুলি মরাণ টিংখাং অভয়াপুরী নগরবেড়াত প্রচণ্ড ধুমুহায় তছনছ করলে বহু ঘর দোয়ার, ঠায়ে ঠায়ে উভালি পড়িল প্রকাণ্ড গছ, যার ফলত ব্যাহত হয়ে পড়িল যাতায়াত ব্যবস্থা। যা চব্বিশ ঘণ্টাত ভয়ঙ্কর রূপ ললে ধুমুহায়। রাজ্যজুড়ি কাল ধুমুহার বিভীষিকা। তিনিচুকিয়ার ডাঙরি, ধেমাজির জোনাই আর মাজুলিত মাজনি।